নৰোত্তম প্ৰাথমিকৰ সেৱক সমস্ত আৰু এই অঞ্চলৰ মথুৰাদাস হাতা আঞ্চলিক শাখাৰ সহায় সহযোগিতাৰে আজি আৰম্ভ কৰা আজি ভাগৱত পাঠ অনুষ্ঠান ভাগৰ আপোনাৰ ভকতস্বৰূপ ভগৱন্তৰ চৰণত আমি ভক্তিপূৰ্ণ সেৱা নিবেদন কৰিছোঁ। আমাৰ অতি শ্ৰদ্ধাৰ নয়নতৰা বাইদেৱে আজি বহুত দিন ধৰি যোগাযোগ চলাই আছিলে যে আমাৰ নামঘৰত তুমি এভাগ অনুষ্ঠান আহি কৰি দিব লাগিব। আমি কিন্তু সময় দিব পৰা নাছিলোঁ যে গৰম বন্ধৰ মাহ পৰিছে, বিভিন্ন ঠাইত অনুষ্ঠান আছে, চলি আছে, কিন্তু আজি ভগৱন্তৰ কৃপা আপোনাসৱৰ চৰণ সেৱাৰে সুবিধা পালোঁ যে কলিযুগত ভকতৰ চৰণ সেৱাৰ সুবিধা আৰু ভগৱন্তৰ চৰণক স্পৰ্শ কৰা, যে ভগৱন্তৰ চৰণ স্পৰ্শ কৰাতকৈ শ্ৰেষ্ঠ। যদিহে কলিত ভকতৰ চৰণ সেৱা কৰিবলৈ পোৱা যায়, আমাৰ উদ্বোধক পাঁচজনাই কৈছেই যে হৰি ভকতিৰ কলিযুগত বল কি, কীটৰ পৰা পতংগৰ পৰা জীৱশ্ৰেষ্ঠ মানৱৰ পৰা ঈশ্বৰ পুৰুষৰ লগত বিলীন কৰি দিয়াৰ ব্যৱস্থা। যদিহে কলিযুগত ভগৱান কৃষ্ণৰ অমৃতময় কথাৰ অকণমান স্পৰ্শ পোৱা যায়, এই পুণ্যময় পাৱনকাৰী কথা কোনেনো শুনিব নিবিচাৰে? অনন্তনাগে সহস্ৰ বদনে অনাদি কালৰ পৰা অনন্ত কাললৈকে এই কথা কৈ আছে ভগৱন্ত প্ৰভুৱে নিৰ্গুণ নাৰায়ণ ৰূপত। এই কথা ইহত সিহত হাঁহিৰে সৰ্বদা শ্ৰৱণ কৰি আছে সৃষ্টিকৰ্তা ব্ৰহ্মাদেৱে। ভগৱন্ত প্ৰভুৰ নাভি পদ্মৰ পৰা উৎপত্তি হৈ এই ভৱ সমুদ্ৰৰ জলৰ মাজত নিজৰ বাহিৰে বেলেগক কাকো বিচাৰি নাপায়। মইনো ক'ৰ পৰা আহিলোঁ, কেলৈ আহিলোঁ, কিয় আহিলোঁ, এনেধৰণৰ প্ৰশ্নবিলাকৰ উত্তৰ বিচাৰি এই নাভিৰূপী উৎস তত্ত্বৰ সন্ধান কৰি কৰি তেওঁ সহস্ৰ বছৰ সাঁতুৰি নাদুৰি যাত্ৰা কৰিলে, কিন্তু প্ৰাপ্তিত একো নহ'ল, এই যাত্ৰা অন্ত নহ'ল, কোনো উৱাদেশ নাপালে, আকৌ ঘূৰি আহিলে। ঘূৰি আহি পদ্মময় নিস্পৃহ আসনত বহি নিজৰ জতাৰ জলৰ পৰা উৎপত্তি হোৱা শব্দৰ সন্ধান কৰিলে। সেই শব্দটো আছিলে কি? পদ, ধৰ্মৰ প্ৰথম পদ। ধৰ্মৰ প্ৰথম পদটো কি? তপ। এই তপে আমাক কি কয়? তপে আমাৰ জীৱন তত্ত্বত কয় যে তুমি তাপ দুখ কষ্ট এইবিলাক পাবৰ কাৰণেহে পৃথিৱীলৈ আহিছা। এই তাপ দুখ কষ্ট আৰু যান্ত্ৰণা এইবিলাক দিবৰ কাৰণে তোমাক ভগৱানে আনিছে, হয়নে বাৰু? গতিকে এইবিলাক তোমাক এইটো কাৰণে দিব বিচৰা হৈছে যে তুমি অশুদ্ধফালে আহি গ'লা। ক'ৰ পৰা? পৰম ব্ৰহ্মৰ শুদ্ধতাৰ পৰা। গতিকে অশুদ্ধতাৰ পৰা তুমি আকৌ কি হ'ব লাগিব? ৰিফাইন হ'ব লাগিব, শোধন হ'ব লাগিব, পৰিষ্কাৰ হ'ব লাগিব। সেইটো কাৰণে ধৰ্মৰ দ্বিতীয় পদটো কি? সুচিতা। তপস্যা সুচিতা। সুচিতাটো কেনেকৈ আহিব? ধৰ্মৰ তৃতীয় পদ, তৃতীয় পদটো কি? দয়াদান। শুদ্ধতা জীৱৰ লগত আহিব, পবিত্ৰতা জীৱৰ লগত আহিব। যদিও তাকো মই দুখ কষ্টৰ যান্ত্ৰণাৰ মাজলৈ জীৱক আনিছিল, ই আনন্দৰ ফালে ধাৱমান হ'ব যদিহে জীৱৰূপী মানৱৰ হৃদয়ত দয়া, দান, কৰুণা আৰু প্ৰেম এই ভাৱবিলাকক যদি তেওঁ প্ৰতিষ্ঠা কৰি ল'ব পাৰে। আৰু ধৰ্মৰ চতুৰ্থ পদটো কি? ধৰ্মৰ চতুৰ্থ পদটো হ'ল সত্য। কি সত্য? এই সদগুণবিলাকৰ যোগেদি যি সত্য পথ, সত্য তত্ত্ব, এইবিলাকৰ তুমি সন্ধান লাভ কৰিবা। এই সন্ধানেই লাভ কৰিছিলে সৃষ্টিকৰ্তা ব্ৰহ্মাই ব্ৰহ্মাৱৰ্তক সহস্ৰ সহস্ৰ বছৰ ঈশ্বৰ প্ৰভুক সাধনা কৰি। এই সাধনাৰ যোগেদি আয়ত্ত কৰি থকা দিব্য ব্ৰহ্মময় জ্ঞান তেওঁ কাকো দিব পৰা নাছিলে, কিন্তু কাক দিব? যদি ৰহস্যময় ভকতিৰ জ্ঞানৰ কথা যদি কেনেবাকৈ আলাপ কৰি দিয়া হয়, তেতিয়াহ'লে সেইজন ভগৱন্তক প্ৰত্যক্ষে আকৌ স্পৰ্শ কৰাৰ সুযোগ পোৱা যাব। ভাগৱতৰ দ্বিতীয় স্তম্ভত দিছে কি? দিছে ব্ৰহ্মা নাৰদ সংবাদ। ব্ৰহ্মা ব্ৰহ্মতত্ত্ব,
narad sitar pobitra kuddha antaranga bhokati tattva na mane nohobo rat mane badha jitu bastu kuno badha di rakhibo noare naro mane jol to mane gobhir bhokati jolot jodi gobhir hua na jay jitu bastu kuno upolobdhi koribo noaribo sangbad karogot bohma pitti amar pittir tattva hol bohma tattva এই ব্রহ্ম তত্ত্বৰ লগত মায়াৰ সংযোগ হৈ আমি জীৱ হৈছো এই জীৱৰ তত্ত্বটো হল ব্রহ্মা এৰ গানে জীৱৰ তত্ত্বৰ লগত চিত্ত বুদ্ধিৰ শুদ্ধতাৰ তত্ত্বৰ যদি সমন্বয় হয় ভাগৱতৰ দ্বিতীয় স্তম্ভত সেয়াকে কি বুলি দিছে ব্রহ্মা নাৰদ সংবা হে ফুকনি গণতে রাজা Kuna mo ha koyo, otumi ziba kusi laya matoyo ha soyo, hukmuni. প্রশ্ন কৰিছে কোনে পাণ্ডৱৰ নাতি পৰীক্ষিতে কোট কৰিছে গংগাৰ পাৰ আমিতো এতিয়াও ভাবি আছো সেই গংগা থাকে সেই নদীখনৰ পাৰ নহয় বাৰু সেই নদীৰ পাৰ নহয় তত্ত্বগত পাৰ বিষ্ণু পাদুলকি গংগা মহেশ সহিতে আহি জগতকে পবিত্ৰ কৰায় বিষ্ণুৰ পদৰ পৰা নিগৰিত হৈ অহা সেই পাদুদকি গংগাৰ ভকতিময় পাৰ যিটো পাৰ নিৰ্মাণ হৈছে তিনিটা খুঁটিৰে জ্ঞান ভক্তি আৰু বৈৰাগ্য জ্ঞান ভকতিৰ হ'ব লাগিব ভকতি কৰিলে তিনি তাপময় বৃত্তিবিলাকৰ পৰা মুক্ত হৈ যাব পৰাকে বৈৰাগ্য আহিব লাগিব আমাৰ বৈৰাগ্য বুলি ক'লে আকৌ গৃহ সংসাৰ ত্যাগ কৰি আকুৰি যোৱাটো বুজায় কেনে বৈৰাগ্য বেছি বাসনা বা তৃষ্ণাৰ পৰা আকৰ হৈ যোৱাটোকে বুজায় যে ন্যূনতম প্ৰয়োজনীয়তাখিনিতকৈ যাতে বেছি বিচাৰি নাথাকে মনে এই কথাখিনিকে জ্ঞান ভক্তি আৰু পাৰৰূপী ভকতিৰ পাৰত গংগাৰ পাৰত কোনে সুধিছে পাণ্ডৱৰ নাতি পৰীক্ষিতে কাক সুধিছে গুৰু ভগৱান নিগুণস্থিত শুকদেৱ এ তাতো পূৰ্ব কথা এক কহিব তোমাত এ ব্ৰহ্মানন্দ ৰজিত সংবাদ সাক্ষাত ভাগৱতৰ প্ৰথম স্কন্ধ আৰম্ভ হৈছে কিহেৰে খুটখৌণ সংবাদেৰে খুটখৌণ সংবাদটো ভাগৱতৰ আৰম্ভণি কিন্তু ভাগৱতৰ প্ৰথম সংবাদ কি ব্যাস নাৰদ সংবাদ ব্যাস নাৰদ সংবাদ ব্যাস টীকালজ্ঞৰ কি নাৰদ দেৱৰ কি ভগৱান কৃষ্ণই গীতাৰ বিভূতি যুগত কৈছে যে প্ৰণেতাসকলৰ মাজত তুমি মোক বেদব্যাস বুলি জানিবা হয়নে আৰু সেই বিভূতি যুগতে কি বুলি কৈছে যে দেৱ ঋষিসকলৰ মাজত তুমি মোক নাৰদ বুলি জানিবা গতিকে ভাগৱতৰ প্ৰথম স্কন্ধত সংবাদ কাৰ লগত টীকালজ্ঞ ঋষিৰ লগত দেৱ ঋষিৰ গতিকে তিনিটা কাল কি তিনিটা কাল কি অতীত বৰ্তমান আৰু ভৱিষ্যৎ অতীত বৰ্তমান আৰু ভৱিষ্যৎ এই তিনিটা কালক যি জ্ঞাত হৈ থাকে সেইজন হ'ল টীকালজ্ঞ এই কাল কি এই কাল গুণময় বস্তু এই গুণময় বস্তুবিলাকৰ ওপৰত সাধনময় জীৱন যাপন কৰা সেইজন কোনে বা পৰমেশ্বৰ সেইজন বেদব্যাস হ'ল টীকালজ্ঞ ঋষি এই টীকালজ্ঞ ঋষিজনকো ভুলটো আঙুলিয়াই দিব পৰা ভুলটো সংশোধন কৰি দিব পৰা সত্য শুদ্ধ মাৰ্গ দৰ্শন কৰাই দিব পৰা সেইজন ঋষি কোন সেইজন হ'ল দেৱ ঋষি ভাগৱতৰ প্ৰথম স্কন্ধত দেৱ ঋষি নাৰদে বেদব্যাসৰ ভুলৰ সংশোধন কৰাইছে বোলে কি অ তুমি জগতখনক নষ্ট কৰিলা
তুমি প্রণেতার দায়িত্ব লৈ তোমার যেটো ঈশ্বর আসল কর্ম আছিলে সেই কর্মক তুমি পিঠি দিলা তুমি নকৰিবলগা কর্মবিলাক প্রবর্তন কৰিলা তুমি যুদ্ধ বিগ্ৰহ দেখুৱালা কাটিবলৈ মাৰিবলৈ শিকালা তুমি স্বৰ্গ সুখৰ কাৰণে ভোগৰ বাসনা ত্যাগ জাগ্ৰত কৰালা গোটেই জগতখনকে তুমি নষ্ট কৰিলা সেইটো কাৰণে যে তোমাৰ মন অস্থিৰ ভাল কাম কৰিলেহে মন স্থিৰ হ'ব হে বেদব্যাস তুমি যি কৈছা এটা বেয়া কৰিছা গতিকে নাৰদ বাধা দি কোনেও ৰাখিব নোৱাৰিব ঈশ্বৰ তত্ত্ব বোলে কি আমি যদি বেয়া কৰোঁ সকলোৱে মুখে মুখে গাবই নিজে বেয়া কৰাৰ পাছত মোৰ বিষয়ে কোনোবাই বেয়াকৈ কৈছে নেকি বুলি প্ৰশ্ন কৰাৰ কোনো দৰকাৰ নাই সমাজত সেইটো ওলাই যাব কাৰণ ৰাইজৰ মুখ সূৰ্যৰ মুখ যদি আপুনি ভাল কৰিছে কাকো ক'ব নালাগে কাকো সুধিব নালাগে হয়নে ভাল কৰিলে কাকো ক'ব নালাগে কাকো সুধিব নালাগে বোলে কিয় অ ভগৱানে কৰাইছে ভালটো ভগৱানৰ কৃপা দৃষ্টি আৰু অমৃত দৃষ্টি যদি নহয় তেতিয়াহ'লে সম্পাদন নহয় ঐ এই গেলা গৰমত মানুহ ভিতৰত থাকিবলৈকে দিগদাৰ ঐ এনেদৰে নামঘৰলৈ চাদৰ মেখেলা পিন্ধি বা চুৰিয়া পাঞ্জাৱী পিন্ধি ঐ এনেকৈ আহিবলৈ বাৰু মানুহৰ ধৈৰ্য থাকে জানো হয়নে বাৰু হয়তো বহুতে ভাবিব পাৰে বাপজনা ইউটিউবত দিব ইউটিউবতে শুনি লওঁ নহয়নে বাৰু কিন্তু কিয় অহা হৈছে ঐ আপোনালোক অহা নাই আপোনালোকক অনা হৈছে আমিও ইয়ালৈ অহা নাই আমাক কি কৰা হৈছে অনা হৈছে এই নামঘৰৰ গুৰু আসনৰ মহিমা আছে আজি দুদিন তিনিদিন আগলৈকে কঁপনি জ্বৰ এই দুদিনৰ আগলৈকে কঁপনি জ্বৰতে ভুগি আছোঁ হয়নে বাৰু এতিয়া আগেগৰাকীয়ে নিমন্ত্ৰণ দি থৈছে বোলো প্ৰভু বাক্যটো ৰক্ষা কৰিবা একেবাৰে ভাল কৰি নিদিলেও অন্তত কথাকেইটা ক'ব পৰা কৰি দিবা হয়নে বাৰু গতিকে ভগৱানে প্ৰাৰ্থনা স্বীকাৰ কৰে যদি আমাৰ উদ্দেশ্য সৎ হয় মহৎ হয় আৰু ভাল হয় উদ্দেশ্য কি যে উদ্দেশ্য ভকতৰ চৰণ সেৱা কৰি ভগৱানৰ চৰণত স্পৰ্শ কৰা এই পুণ্যময় পবিত্ৰ আমাৰ যদি জীৱনৰ লক্ষ্যত আমি যদি আগ কৰি ল'ব পাৰোঁ অ তিনিটা তাপে আমাক বৰকৈ তাপিত কৰিব নোৱাৰিব তাপিত নাছিলে সুখী আছিলে সুখী আছিলে আৰু লগতে ভুগি আছিলে ভুগি আছিলে আৰু লগতে বিলাসী আছিলে কোন আগৰ কালৰ ৰজাসকল ৰজাসকল ধাৰ্মিক আছিল অত্যন্ত ধাৰ্মিক আছিল কিন্তু ৰজাসকল ভোগ আৰু বিলাসী আছিল ৰজা হৈ ভোগ আৰু বিলাসক স্বীকাৰ যদি নকৰে যদিহে তেওঁ ঐতিহ্যবাদী হৈ যাব পাৰে অ' তেনে ৰজাৰ ওচৰত গৈ অ' ভাগৱত ভগৱন্তৰ সদায় কীৰ্তন কৰি ফুৰা খুকমুনিয়েও গৈ শৰণ ল'বলৈ যায় খুকমুনিয়ে ক'ৰ শৰণ লৈছিলে খুকমুনিয়ে শৰণ লৈছিলে জনকৰ ওচৰত জনক কি আছিলে জনক ৰজা আছিলে অ' ৰজাৰ ওচৰত দিছে শৰণ লয় জানো ৰজাৰ ওচৰত ঋষিয়ে শৰণ মুনিয়ে শৰণ লয় জানো হা যদি ৰজা যদি ঋষি তুল্য হয় তেতিয়াহ'লে মুনিয়ে তাত শৰণ নজন ল'ব কিয় ল'ব তুমি সকলো পাই তুমি ৰজা হৈছিলা কিন্তু তুমি স্বীকাৰ নকৰা তোমাক তুমি কি বিচৰা তুমি আত্মা ঈশ্বৰৰ আনন্দ বিচৰা সেইটো কাৰণে জনক ৰজা হৈও ৰাজ ঋষি কি কৰিছিলে অ জনকৰ গৃহলৈ কন্যা আনিবলৈ ভগৱান ৰামচন্দ্ৰ নিজে গৈছিলে জনকে তুলি তালি ডাঙৰ দীঘল কৰা কন্যা কাকো নিদিয়ে বোলে কিয় এই জগতত সকলো ভোগী ভোগীৰ কাৰণে মোৰ কন্যা নহয় এই জগতত যিমান আছে সকলো ভোগী হৈ আহিছে জন্ম হৈ কেৱল ভোগ লাগে বিলাস লাগে আনন্দ লাগে ঐ তেনেকুৱা ধৰণৰ ভোগীসকললৈ বিলাসীসকললৈ সেইসকললৈ মই মোৰ কন্যাদান নিদিওঁ সেইটো কাৰণে প্ৰথমতে প্ৰতিজ্ঞা কৰিছে যে মোৰ গুৰুৰ ধনু দ্বিখণ্ডিত কৰিব পাৰিব লাগিব গুৰুৰ ধনুখন কি আছিলে হৰধনু ঐ আমাৰ এতিয়াও ভাবি আছে ডাঙৰ ধনু এখন বনাই থৈছিলে বুলি অ' নহয় সেইখন ধনু চিম্বল প্ৰতীক হৰধনু কি হৰধনু হ'ল অহংকাৰৰ ধনু অহংকাৰত কোন থাকে অহংকাৰত ৰুদ্ৰ থাকে এই হৰৰূপী অহংকাৰক যি দ্বিখণ্ডিত কৰিব পাৰিব
Raja aru tama ei dui ahankarok disinna kori diba paribo sejon ki hobo sejon hattik hobe lagibo sei dhonu rupi taptor protik porikkhale kunno mahake ache ravan kumbhakarna sokol rakshas aru raja ahisil kintu kuneo ke dhonu kon dangibo para nasile o dhonu keneke dangibo o raja guno tama guno nije ekhon dhonu hoy ache sekhone godur জনকে নির্মাণ কৰি থাকোন কাৰ লগত দুগুণ ডাবল হ'ব কেনেকে পাৰিব রজগুণ আৰু তমগুণক স্বীকাৰ নকৰে কোনে ৰামজন্মা ৰামে ৰাজ অভিষেক বৰণ কৰোতে কি লৈছে বনবাস লৈছে ৰাজ অভিষেকক বনবাসৰ স্বীকাৰ কৰিছে বনবাস মানে হল ত্যাগ বিষয় বাহনৰ বন্ধনৰ ত্যাগক কোৱা হয় বনবাস ও হাবিত ফুৰাটো বনবাস বুলি কোৱা নাই Ramayan Mahabharata ke bonobahor kotha he koise amar je ami sanghar bonot mayamigo sikar nokori ami bhaktir bonot jabe ram krishna horik ami sandhan karu etu karone tatta rupot dekhale je kuneo bole noara kam du kune koribo ojoddhar rajpur majjada puru ram sandhay koribo ki koile যি ধনুক কোনেও দাঙিব নোৱাৰে ৰামে ওলাখতে সেই ধনু দাঙি ললে যত গুণ কোনেও লগাব নোৱাৰে ৰামে দুইটা মূলক সংযোগ কৰিলে এই সত আৰু ৰজ দুই অহংকাৰ যদি থাকে তেতিয়াহলে মই ৰাম আত্মাক কেনেকে দেখা পাব ৰাম কি ৰাম হল পৰমাত্মা পৰমাত্মাৰ পৰম শক্তিৰে ধনু দিখণ্ডিত কৰি সাত্বিক সূৰ্যময় সত্তাক প্ৰকাশ কৰিলে বলে কি ৰাম সত্য সকলো মিছা এই সত্যক যে স্বামী রূপে স্বীকার করে সেই গাকি সীতা সীতায় রামক স্বামী হিসাবে স্বীকার করা কেউ সীতায় স্বামিত্ব স্বীকার করেছে সত্যৰ যে মোর জীবনের যেটো সত্য মই সেটোকে স্বামী বলে স্বীকার করি হেৰণে সীতার স্বামী গুণ সীতার স্বামী হল রাম মর্যাদা পুরুষ রামর নাম স্মরণ কইলে যদি আমার পুণ্যর ভাগ আহরণ হয় ও আমি যদি তেতালে অসত্য কথা কও আমার কিমান পাপ সঞ্চয় হবে আমি যদি মিছা মত আমার কিমান পাপ হবো আমি যদি রামকৃষ্ণ হরি নাম ঘোষণা করো এই নিগুণ নামর যুগে যদি আমি হরি সাক্ষাৎ করো তাহলে আমি যদি মুখেরে মিছা বাক্য রাখো আমার কিমান পাপ সঞ্চয় হয়ে যায় আমি তো না জানো এর কারণে কি ভকতির মাক ভাগবত মার ঈশ্বর মার আমাক এটো কারণে দিছে আমি যাতে প্রকৃত রামর সন্ধান করি আমি যাতে সত্যর পথত থাকো আমি যাতে অসত্য পথলে নাযাওঁ আমি কাকো ঈর্ষা নকৰোঁ আমাৰ মনত থকা ঈর্ষা পৰায়ণ ভাৱবিলাক যাতে দ্বিখণ্ডিত হয় ঈর্ষা উৎপত্তি হয় রজগুণ আৰু তমগুণৰ কাৰণে এই রজগুণ আৰু তমগুণৰ ধনুক দ্বিখণ্ডিত কৰিব যদিহে আমি ৰামৰ চৰণত আশ্ৰয় লওঁ ঈশ্বৰৰ চৰণত আশ্ৰয় ললে আত্মবিশ্বাস পায় ভকতিৰ বল বৃদ্ধি হয় এইটো কাৰণে এতিয়া কি ও ৰজাৰ সিংহাসনত বহি ভগবান কৃষ্ণ প্রভুর স্পর্শ লাভ করে পাণ্ডবর নাতি বলে মর্যাদা সহকারে পরীক্ষিতে রাজ্য শাসন করে আসলে পরীক্ষিত রাজ্য শাসনত কোনো সিদ্ধ হওয়া নাছিলে ভাগবত প্রথম স্কন্ধত দিছে কি দিছে ও কলিয়ে যেতিয়া বিষরূপী ধর্ম আর ধেনুরূপী পৃথিবী বা গাভীক যেটা অত্যাচার করেছিলে হয়নে সেটা কলিক নিগ্রহ করেছে কোনে পরীক্ষিতে কিন্তু সেইজন পরীক্ষিতর কি হল কলিক নিগ্রহ করে ধর্মক প্রতিষ্ঠা করবলে লওয়া সেইজন পরীক্ষিতরে কি হল ধর্মর তিনিটা পথ জোড়া লগাই দিছিলে সেইজন পরীক্ষিত রদায় সংসার বনত মিগয়া করবলে যাবলে ওলালে এই মিগয়াটো হাবিত পড়া নহয় সংসার বন সংসার বনত পৃথিৱীত এটা টুন নেদেখাকে বান্ধি লৈছিলে সেই টুনটোৱে হল কি সেই টুনটোৱে হল তেওঁ জীৱনৰ ভোগ বিলাসৰ টুন এই ভোগ বিলাসৰ টুনটোত লোভ মোহ কাম কোদ এইবিলাক ধনুকৰ তাত ভৰাই লৈছিলে এইকেইটা প্ৰতীক ৰূপী তত্ত্বৰে তেওঁ যেতিয়া সংসাৰ বনত মিগয়া কৰিবলৈ গ'ল তেতিয়া কি হল ও ঋষি কি সাধনা কি ঈশ্বর কি সকলো পাহৰি থাকিলে যি পাণ্ডৱে ঋষিৰ চৰণ পালে সেৱা কৰি ভগৱন্ত কৃষ্ণৰ চৰণৰ আশীৰ্বাদ ভিক্ষা কৰে
তৃষ্ণাত আতুর হয়ে জলের সন্ধান করে ঋষির আশ্রম পায়ও সেইজন পরীক্ষিতে সমীক ঋষিক চিনি নোপা হল। কটু বাক্য প্রয়োগ করলে আমাক শিকাইছে জন্মগত ঈশ্বর সাধনার সফলতার সহিতে আমি পুণ্যময় মানব জীবন লাভ করেছো। এই মানব জীবন সাধনময় জীবন, এই মানব জীবন ঈশ্বর সেবার যোগ্য জীবন। এই মানব জীবন লাভ করে যদি আমি জ্যেষ্ঠজনক পূজ্যজনক মান্যজনক গুরুজনক আমি যদি সন্মান প্রদর্শন নকর, পরীক্ষিতে পাওয়া অভিশাপ, বয়োজ্যেষ্ঠজনে আমার শিক্ষা গুরুজনে দিয়া অভিসম্পাতর মাজত কি পার্থক্য থাকিব? যদি আমি ভকতজনক চিনি নাপাও, যদি আমি মাতৃগৰাকীক চিনি নাপাওঁ, যদি আমাৰ শিক্ষাগুৰুসকলক আমি পাহৰি থাকোঁ, হয়নে বাৰু? ঐ একেই খুচিতা নষ্টৰ দৰে ঐ সেইসকলৰ ডিঙিত মৰাসাপ মেৰুৱাৰ নিচিনা হ'ল নে নহ'ল? দেখাকে মৰাসাপ এটা সমীক ঋষিৰ গলত পৰীক্ষিতে যদিও মেৰিয়াইছে প্ৰতীক ৰূপত, সেই মৰাসাপ কিন্তু আমি এই জীৱন যাপন কৰোঁতে সদায় মেৰিয়াই আছোঁ। যদিহে আমি আনক কটু বাক্য প্রয়োগ করছো, যদিহে আমি আনর রোহিত চিন্তা করছো, যদিহে আমি গুণীজনের মানিজনক আমি ঈর্ষার দৃষ্টিতে চাইছো, মানে বারো সমীক স মানে এই দেহাটো, মিক মানে ও মায়া রূপে ঈশ্বর তত্ত্ব ইয়াতে আছে। এই সমীক রূপী সাধনময় জীবন পায়ও যদিহে এই জীবনত আমার ভকতির সংস্কার নহল, ভগবত পরিচয় নহল, যদি ঈশ্বর জ্ঞান লাভ নহল, তাহলে কি হব? ও নিজকে নিজে অফুচি করল। এই চৈতন্য কালরূপী সরপরে ধারণ করা এই দেহটো আমি কি করল? ওই জড় করে অচেতন করে ও মরা সাপ করে পেলাম। সেইটার কারণে ভাগবত দুটা সাপর তত্ত্বরে সমাপ্ত করা হয়েছে। এটা মরা সাপেরে ভাগবত আরম্ভ হয়েছে, এটা জিয়া সাপেরে ভাগবত সমাপ্ত হয়েছে, আর সর্পযজ্ঞরে পরীক্ষিতে জন্মে জয়ে এটা তত্ত্ব কথা আমাক বুঝাই দিছে, হয়নে বাৰু? যদিহে ঈশ্বর পরিচয় নহয়, ঈশ্বর জ্ঞান নহয়, এই যিকেইটা দয়া ক্ষমা প্রেম করুণা ভক্তি এই শুদ্ধ ভাবকেইটা আমার নহয়, আমি জড়, আমি অচেতন, আমি মরা সাপ। এই মরা হাতটো কি অসুচি বস্তু, এই অশুদ্ধতার পর যদি আমাক মুক্ত করবলে হয় তাহলে একটা শক্তির ক্রিয়া আছে, সেইটো শক্তি বাইরে বেলেগ শক্তি আর আমাকে এই অশুদ্ধতার পর মুক্ত করব নারিব, সেই শক্তিটাই হল ভগবান নিজে। বলে কি মই তক্ষ, তোকে অজ্ঞান অবিদ্যা মায়া মোহ সমস্তবিলাক বন্ধনের পর মই মুক্ত করে দিম। বলে কেতিয়া? যেটা মই মৃত্যু রূপে কাল রূপে তৈক্ষক রূপে যেটা মই তোক স্পর্শ করি। গতি দিনের দৃষ্টিরে সপ্তাহ পষেক মাস বছর অর্ধশত শত সহস্র বয়স সময়ের গণনা হয়, যদি বারর দৃষ্টিরে চাই সেই সাতটা দিন আমার প্রত্যেকের আয়ু রেখা। পরীক্ষিত সপ্তম দিবসত মৃত্যু হব বলে অভিসম্পাত দিছিলে, হয়নে? এই সপ্তম দিবস মানে সপ্তাহের সাতটা বার, আঠ নম্বর বার তো কোনো ক্যালেন্ডার আজিলেকে বনোৱা নাই, আর বনাব নোৱাৰো। আমি আঠদিনিয়া নহয়, আমি সাতদিনিয়া, হয়নে? আঠদিনিয়া এজনেই, সেইজন ঈশ্বর নিজেই, সেইটো কারণে অষ্টম পুত্র তেওঁ আঠদিনিয়া, হয়নে বাৰু? ও তেওঁ অতীততো থাকে শেষতো থাকিব, সেইটো কারণে আঠদিনিয়া। আমি আদির পর অন্তলেকে থাকো, সেইটো কারণে আমি সাতদিনিয়া। এই সাতদিনিয়া জীবনত জন্ম হৈ আমি কি করে আছো? ও পোৱা নোপোৱা, লাভ লোকসান, সুখ দুঃখ, হয়নে? ও এইবিলাকৰ পরীক্ষা দি আছো। যি জন্ম হৈ জীবনত তেনেকুৱা পরীক্ষাতে লাগি থাকে ও সেইজনে পাণ্ডৱৰ নাতি পরীক্ষিত। মনৰ শুদ্ধতা তেওঁ নিজেই নাইকিয়া কৰিছিলে, সমীকৰ গলত মৰা সাপ মেৰিয়াইছিলে। যদি মনৰ শুদ্ধতাটো নাইকিয়া হয় তেতিয়াহ'লে তাত কি হ'ব? অশুদ্ধতা আহিব। অশুদ্ধতাত কি হয়? অশুদ্ধতাত তমগুণ উৎপত্তি হয়। গতিকে ধৰ্মৰ প্ৰথম পদ তপ, তপ পৰীক্ষিতৰ ভংগ, যিহেতু তেওঁ সংসাৰী হ'ল,
সংসারত ভোগ কৰিবলৈ ললে মানে তপৰ পৰা আঁতৰ হল ভোগৰ পৰা তেওঁ কি হল ভোগৰ পৰা তেওঁ ক্ৰোধ আহিল জেদ আহিল সেইকাৰণে খুচিতা নষ্ট হল মৰা সাপ মেৰিয়ালে গতিকে ইফালে তপস্যাৰ পৰা আঁতৰ হল সিফালে খুচিতা ভংগ হল তিন নম্বৰ সংকটটো আহি গল বোলে কি অসিংগী সিংগী মানে ক্ৰোধ অহংকাৰ শ্ৰমিকৰ সাধনময় পুত্ৰ সিংগীয়ে কি ক্ষমা কৰি দিব পাৰিলে কিন্তু নাই কৰা লগে লগে বাক্যবান ৰাখি দিলে ঋষিৰ সাধনা পুত্ৰৰ লগতো সংযোগ হৈ আছে যি বাক্য দিব কিয় ঘটি যাব কৌশিকৰ জল লৈ মন্দমা দি অভিসম্পাত দি দিলে হয়নে বাৰু যে সাত দিনত তক্ষক নাকে দংশন কৰি মৃত্যু দিব এই তত্ত কথাৰে এই জীৱনত আমি জন্ম লৈ যদি হৰিক নবজিলোঁ হৰিৰ সেৱা নকৰিলোঁ ভকত বৈষ্ণৱক বিষ্ণুময় দৰ্শন কৰি এক ঈশ্বৰৰ সকলোৱে সন্তান বুলি আমি যদি ভাবি ল'ব নোৱাৰিলোঁ তেতিয়াহ'লে কি হ'ব হয় আমি সদায় চিংগী হৈ থাকিম কুদি হৈ থাকিম জেদি হৈ থাকিম আমি কাক কেতিয়া কি অভিসম্পাতৰ স্পৰ্শ দিম তাৰ কোনো ঠিক নাথাকিব পাণ্ডৱৰ নাৰী পৰীক্ষিতৰ মুখ্য সাধনৰ ফালে মন গ'ল ত্যাগ কৰিলে মুকুট দলিয়াই পেলালে ৰাজ বাকলি বহন হয়নে বাৰু বলকল পিন্ধি ল'লে আৰু কি কৰিলে তেওঁ সম্পূৰ্ণৰূপে এই সংসাৰ বন্ধনৰ পৰা মুক্ত হৈ আত্মীয় স্বজনক মাতি আনি বুজাই দিলে যে আজিৰ পৰা এই পৰীক্ষিতৰ তোমালোকৰ লগত কোনো ধৰণৰ পাৰিবাৰিক সম্বন্ধ নাই নিজৰ পুত্ৰ পৰিবাৰ সকলোকে মাতি আনি কৈ দিলে তোমালোকৰ লগত মোৰ কোনো পাৰিবাৰিক আজিৰ পৰা সম্বন্ধ নাই কি সম্বন্ধ হয় আমি প্ৰত্যেকে ঈশ্বৰৰ অংশ জীৱ জীৱ হৈ জগতলৈ আহিছিলোঁ হৰিৰ চৰণ সেৱা কৰিবলৈ সিংহাসনত বহি ভোগ বাসনাত পৰি মই ঋষিৰ সুচিতা নষ্ট কৰি পাপগ্ৰস্ত হৈ গ'লোঁ তমোগুণ তমোগুণ তমোগুণৰ প্ৰভাৱ নাতি আছিলে নহয় এইখিনি আমাক কৰি দেখাইছে এইখিনি আমাক কৰি দেখাইছে পৰীক্ষিতৰ যোগেদি কৰি দেখাইছে তাৰমানে কেলে পৰীক্ষিতা গৰ্ভত থাকোঁতে আংগুষ্ঠ প্ৰমাণৰ প্ৰথম স্কন্ধত আছে কৃষ্ণক দৰ্শন পাইছিল কিন্তু কৃষ্ণৰ দৰ্শন সেয়া বিষ্ণুৰ মায়া দৰ্শনে কৃষ্ণৰ আচল দৰ্শনটো হ'ল ভাগৱত দৰ্শন পৰীক্ষিতে ভাগৱত দৰ্শন কৰিব লাগিব নহয় ভাগৱত দৰ্শন কৰিবলৈ হ'লে তেওঁ কিবা এটা ভুল কৰি ল'বই লাগিব কৰোৱাইছে হৰিয়ে তেওঁ কিবা এটা ভুল কৰি ল'বই লাগিব ভুলটো কি কৰিলে ধৰ্মৰ পথ জোৰা লগাই দিয়া পৰীক্ষিতে ধৰ্মৰ পথকেইটা নিজে নিজে ভংগ কৰি যাবলৈ ল'লে ঋষিৰ গলত মৰা সাপ মেৰিয়ালে সুচিতা নষ্ট কৰিলে সুচিতা যদি নষ্ট হয় তেতিয়াহ'লে কি হ'ব আৰু বেছি পাপ হ'ব গতিকে ঋষিৰ পুত্ৰৰ কোন আহি গ'ল ধৰ্মৰ তৃতীয় পদটো ভংগ কৰিলে ঋষিৰ পুত্ৰই অভিসম্পাত দি দিলে ধৰ্মৰ চাৰি নম্বৰ পদটো হ'ল সত্য সত্যক কোনেও লৰাব নোৱাৰে ঋষিৰ অভিশাপ লৈ গৈ সত্যক স্পৰ্শ কৰিলে আৰু পৰীক্ষিতেও গৈ সত্যক স্পৰ্শ কৰিলে সত্য কি সত্য হ'ল কৃষ্ণ সত্য হ'ল ভগৱান সত্য হ'ল মহাকাল বোলে কি অ পৰীক্ষিতো জীৱৰ ৰূপলৈহে আহিছিলে শিৱৰ ৰূপলৈ অহা নাছিলে জীৱৰ যদি জন্ম হয় জড়তাৰ পৰা মুক্ত হ'বলৈ কালৰূপী মৃত্যুৱে তাক স্পৰ্শ কৰিব লাগিব কিন্তু সেই মৃত্যু পৰীক্ষিতৰ সাধাৰণ মৃত্যু নহয় পৰীক্ষিতৰ সেই মৃত্যু কি পৰীক্ষিতৰ সেই মৃত্যু হ'ল ভাগৱত আৰু গীতাশাস্ত্ৰই দান কৰা অত্যান্তিক সুখৰ আনন্দময় মৃত্যু আমি মৃত্যুক ভয় কৰোঁ প্ৰত্যেকেই আমাৰ মৃত্যু আহিছে বুলি গম পোৱাৰ লগে লগে বুকুখন কঁপি উঠে পৰীক্ষিতৰ যেতিয়া সপ্তম দিৱস কাষ চাপিছে দশম স্কন্ধ শেষ হওঁতে তেখেতৰ ষষ্ঠ দিন সমাপ্ত হৈ গৈছে সপ্তম দিন সোমাব আৰু দশমৰ অন্তত তেতিয়া সুখদেৱ ভগৱানে একাদশ স্কন্ধত পৰীক্ষিতক কৈছে কি বুলি কৈছে যে তুমি নিমি নবসিদ্ধ সংবাদ আৰু উদ্ধৱ কৃষ্ণ সংবাদ এই কথাখিনি শুনি লোৱা সেই কথাখিনি শুনিলে কি হ'ব পৰীক্ষিতৰ নিৰ্গুণ ভকতিৰ জ্ঞান লাভ হ'ব নিৰ্গুণ ভকতিৰ জ্ঞান যদি পৰীক্ষিতৰ লাভ হৈ যায় তেতিয়া মৃত্যু ভয় নাথাকিব দ্বাদশ স্কন্ধত সুখদেৱে সেইটো কাৰণে পৰীক্ষিতক কি কৈছে দ্বাদশ স্কন্ধত সেইটো কাৰণে পৰীক্ষিতক সুখদেৱে কৈছে হেৰা পাণ্ডৱৰ নাতি হেৰা নৃপতি ঐ এতিয়া মই তোমাক কলি ধৰ্ম কওঁ
তারস গন্ধ যুগ ধর্ম নাই জানে যুগ ধর্ম কলি ধর্মৰ কথা কৈ দিলে কলি ধর্ম কি বুলি কলে বলে কলিটো হল পাপৰ যুগ ঈশ্বৰ ভক ঈশ্বৰৰ ভকতি না থাকিব সকলো পাপী হব লুবি হব কুদি হব জেদি হব আৰু অহংকাৰী হব ঈশ্বৰৰ ওপৰত বিশ্বাস কাৰো নাইকিয়া হৈ যাব ও ভকতে বলে ভাগত নকব কোনে কব ও পাখন লয়হে বলে ভাগত কব এনেকুৱা ধৰণৰ কথা পৰীক্ষিত ভয় খুৱাইছে খুব দেবে দেই পৰীক্ষিত মানে ভয় খুৱাইছে মানে কেলে দ্বাদশ স্কন্ধত পৰীক্ষিত খুবদেৱ গুৰু ভগৱানে চাইছে যে এই নিগুণৰ ৰহস্য ভগতি জ্ঞান লাভ হ'ল নাই তেতিয়া দ্বাদশ স্কন্ধত তেতিয়া পৰীক্ষিতে সুধিছে যে ইমানবিলাক কলিৰ বেয়া গুণ আছে হে গুৰুজন কলিযুগৰ এই বেয়া অৱগুণবিলাকৰ পৰা জীৱসকল কেনেকৈ উদ্ধাৰ হ'ব সেই বুলিয়ে প্ৰশ্ন কৰিলে তেতিয়া খুবদেৱ গুৰু ভগৱানে কৈছে যে কলিৰ পদাৰ মহাভাগ্য যদিও যুগটো বেয়া বোলে কি মহাভাগ্য যে যদিহে ভগৱান কৃষ্ণৰ গুণ নাম যশ শ্ৰৱণ কীৰ্তন আৰু নিৰ্গুণ ভকতি যদি কোনোবাই কৰে এই কলি হ'ব মহাযুগ সত্য তেতা দাপৰত যি সম্ভৱ হোৱা নাছিলে কলিত ক্ষণেকমাত্ৰ ভগৱানৰ নাম বস্তু শ্ৰৱণ কীৰ্তন কৰি মহামুখ্য লাভ কৰিব পাৰিব তেতিয়া পাণ্ডৱৰ নাতি পৰীক্ষিতে শুকদেৱক দ্বাদশ স্কন্ধত কৈছে হে গুৰুজন সপ্তম দিৱস হবৰ হৈ গ'ল ঋষিয়ে দিয়া অভিসম্পাতটো যাতে অথলৈ নাযায় আৰে আমি হ'লে কি কৰিলোহেঁতেন ঋষি অভিসম্পাতটো পলিয়াব নালাগে আমাৰ মৃত্যু হ'ব নালাগে তেওঁ নিৰ্গুণ ভকতিৰ জ্ঞান লাভ হ'ল যে দেহৰ এই জড় বন্ধনৰ পৰা মুক্ত হৈ ঈশ্বৰ তত্ত্বত বিলীন হোৱাটোৱেই হ'ল জীৱন গতিকে কি কৰিলে পাণ্ডৱৰ নাতি পৰীক্ষিতে শুকদেৱ ভগৱানক ক'লে আপুনি এতিয়া আপোনাৰ স্থানলৈ গমন কৰক মই কোনফালে যাম মই মোৰ স্থানলৈ যাম যে পৰীক্ষিতৰ স্থান কি আছিলে যে ভগৱান কৃষ্ণৰ অৰুণ চৰণ ভগৱান কৃষ্ণৰ নাম জপ কৰি তেওঁ চৰণ চিন্তা কৰি কৰি পৰীক্ষিতে দেহটোক পাহৰি পেলালে মাত্ৰ এটা কথাই মনত আহিবলৈ ল'লে যে জীৱৰ দৃষ্টিৰে আমি ঈশ্বৰৰ অংশ দেহৰ দৃষ্টিৰে আমি ভগৱানৰ সেৱক আত্মাৰ দৃষ্টিৰে ভগৱান কৃষ্ণ আৰু মই পৰীক্ষিত এক তত্ত্ব আত্মাৰ দৃষ্টিৰে মই পৰীক্ষিত আৰু মোৰ ভগৱান কৃষ্ণ আমি অভিন্ন আমাৰ মাজত কোনো পাৰ্থক্য নাই সেইজনে চৈতন্য কৰি মোক চলাই আছিলে গতিকে সেই ভাৱনাত কৃষ্ণ কৃষ্ণ নাম জপ কৰি যেতিয়া পৰীক্ষিতে কান্দি কান্দি কৃষ্ণৰ চৰণ যেতিয়া বৰ্ণনা কৰিলে এই দেহৰ বিকাৰৰ পৰা তেওঁ মুক্ত হৈ কৃষ্ণ তত্ত্বত লীন গ'ল আৰু ব্ৰাহ্মণৰ মায়াভাও ধৰি কালৰূপী সৰ্পতক্ষত তালে আহি তেওঁ চৰণত স্পৰ্শ কৰিলে তাৰ আগতেই কৃষ্ণ আৰু পৰীক্ষিত এক তত্ত্ব হৈ গ'ল ভাগৱতৰ দ্বিতীয় স্কন্ধ কৃষ্ণ কথাৰ পুণ্যময় তত্ত্বৰ কিমান পাৱনকাৰী মহিমা আছে এতিয়া ব্যাস নাৰদ সংবাদৰ যোগ নহয় ব্ৰহ্মা নাৰদ সংবাদৰ যোগেদি আমাক জনাব এই একদিন প্ৰজাপতি চিতথি ৰকৰি এই শুদ্ধ থানে বসি যম নিয়ম ধৰি প্ৰজাৰ কুশল চিন্তি কৰি যজ্ঞ কৃষ্ণৰ চৰণ চিন্তি আশা কৃপাম ও পাছে কৃষ্ণদেৱ ৰখে মক মনোৰম ও ব্ৰহ্মাৰত নয় ঋষি নাৰদয়ুত্ৰ ও জানিবাক মহামুনি কৃষ্ণৰ মায়াক
ও সেবা করি সন্তোষ করিলা বিধাতাক তুষ্ট ভৈলা পিতামহ দেখি মুনিরাজ ও সেহি বেলা তান্ত পুষিলন্ত এহি কাজ হে জগতকে কৃপা করি পরম মহন্ত অকর জোরে বিধাতার আগে বিনামন্ত নারদ বদতি নমু দেব সৃষ্টি কর ও বুজায়ুক মুক জ্ঞান সাধন সুন্দর এ জগত প্রকাশে কোনে কাহাত আশ্রয় এ কোনে সজে কোনে পালে কাহাত এ কাহার অধীন স্বরূপ কিবা হয় ঐসব সংশয় মূৰ সে দিবে লাগয় নারদ পিতৃ অ নারদ পুত্র আর ব্রহ্মাদেব পিতৃ ইয়া এই শাস্ত্র ভাগ বিপরীত শাস্ত্র বলে কৈছে ভাগবত শাস্ত্র ভাগ বিপরীত শাস্ত্র বলে কৈছে হুক গদতি পরীক্ষিত যদি আমি নির্গুণ নতস্থিত এ তথাপি উত্তম শ্লোকার মহিমা গুণে এ বৎস হইল বার মুরসিত এ ভাগবত গন্ধ বিপরীত এ পরম আনন্দে পহিলু আমিয়া এ পরম আনন্দে পহিলু আমিয়া ভাগবত গন্ধ বিপরীত কিয় বিপরীত শুকদেব ভগবানক পাণ্ডৱৰ নাতি পৰীক্ষিতে প্ৰশ্ন কৰিছিল যে হে গুৰুজন কম এইটো কম আপোনাক লাষ্টত কম উত্তৰটো প্ৰশ্নটো উত্তৰ দিম আপোনাক দেই একদম ধুনীয়াকৈ বুজাই কম গোটেই কাহিনীটো যে শুকদেৱ ভগৱানক প্ৰশ্ন কৰিছিলে পৰীক্ষিতে যে হে মোৰ গুৰু ভগৱান মোৰ ৰহস্য ভকতিৰ জ্ঞান আপোনাৰ কৃপাত লাভ হ'ল বোলে মোৰ কি হ'ল মই জগতখনৰ ব্ৰহ্মময় দৰ্শন পাই গ'লো মই দৰ্শন পালোঁ আৰু মই বুজি পালোঁ বোলে কি মোৰ ভগৱান কৃষ্ণ আপুনি ভগৱান কৃষ্ণ যিদৰে নিৰ্গুণ আপুনি মোৰ গুৰু ভগৱানৰ নিৰ্গুণ আপুনি কোনো যশ খ্যাতিৰ কাৰণে মোক ভাগৱত কোৱা নাই আপুনি ভাগৱত কৈছে মোক কিয় আপোনাৰ আনন্দৰ কাৰণে শুকদেৱে পৰীক্ষিতক ভাগৱত কিয় কৈছিলে শুকদেৱে ভগৱানৰ কথা কীৰ্তন কৰি কাৰোবাক শুনাই আনন্দিত হয় আপুনি আনন্দ লাভৰ কাৰণে ভাগৱত শুনাইছে
আৰু মই স্বৰূপ পৰীক্ষিত স্বৰূপ জীৱক উদ্ধাৰ কৰিবৰ কাৰণে আপুনি ভাগৱত শুনাইছে। আপোনাৰ কোনো গুণময় লক্ষ্য নাই, আপুনি নিৰ্গুণ। আপুনি নিৰ্গুণস্থিত হৈও এই অমৃতময় ভাগৱত আপুনি মোক কিয় বোলে? তেতিয়া শুকদেৱ ভগৱানে কৈছে যে ভাগৱত গ্ৰন্থ বিপৰীত, এই ভাগৱত গ্ৰন্থ ভাগ বিপৰীত গ্ৰন্থ, হে ৰাম পৰীক্ষিত বোলে কি ঐ এই ভাগ মত্যৰ গ্ৰন্থ নহয়। আৰু তুমি যে ভাবিছা এই ভাগ গ্ৰন্থ বুলি, বোলে এই ভাগ কেৱল গ্ৰন্থ নহয়, বোলে কি ঐ এই ভাগ মোৰ মূৰ্তি। মোৰ কি মূৰ্তি? মোৰ বাংময় মূৰ্তি, এয়া মোৰ নিৰ্গুণ ভাগৱত মূৰ্তি। গতিকে তুমি যদি গ্ৰন্থ বুলি ভাবিছা ভুল হোৱা নাই, কিন্তু তাৰ লগতে তুমি এইটোও বুজি লোৱা বোলে কি অ ভাগৱত মই বাংময় ৰূপ ভগৱান নিজেই, আৰু বোলে কি মই আনন্দ প্ৰকাশ কৰিবৰ কাৰণে নিৰ্গুণস্থিত হৈ এই ভাগৱত কীৰ্তন কৰোঁ। যিহেতু মোৰ নিৰ্গুণ মহিমাখিনিক মই নিজে প্ৰকাশ কৰোঁ, মই সুখৰূপ আত্মাৰূপ, মই ব্যাস নন্দন। গতিকে এই বিপৰীত গ্ৰন্থৰ কাৰণে, বৈকুণ্ঠৰ শাস্ত্ৰৰ কাৰণে, ভাগৱত কল্পতৰু কাৰণে মানে এই শাস্ত্ৰৰ মহিমা আমাক দ্বিতীয় স্কন্ধত দেখাইছে। পিতৃৰ ওচৰলৈ পুত্ৰ কিয় গৈছে? অই আমি হোষ্টেল বৰ্ডিঙত থাকিলে ৰেচন পাতি আনিবলৈ ঘৰলৈ নাযাওঁ জানো, হয়নে বাৰু? তেনেকুৱা ৰেচন পাতি আনিবলৈ যোৱা নাই, এনেকুৱা এটা দিব্য অমৃতময় বস্তু ভিক্ষা কৰিবলৈ গৈছে যিটো পালে জগতৰ জীৱ উদ্ধাৰ হৈ যাব। সেইটো কাৰণে পিতৃ ব্ৰহ্মাদেৱক তেওঁ প্ৰশ্ন কৰিছে যে তুমি সহস্ৰ বছৰ সাধনা কৰিছিলা, তুমি হৰিক দৰ্শন লাভ কৰিছিলা, হৰিয়ে তোমাক সৃষ্টিকৰ্তাৰ দায়িত্ব অৰ্পণ কৰিছিলে, হয়নে? তোমাক সমস্ত শাস্ত্ৰ দান কৰিছিলে, গতিকে হে পিতৃ তুমি মোক এতিয়া এই প্ৰশ্নকেইটাৰ মোক এতিয়া উত্তৰ দিয়া যে জগতৰ মায়া কি, জগত হৰিয়ে কিয় সৃষ্টি কৰে? জগত প্ৰকাশে কোনে কাহাঁতো আশ্ৰয়? নাৰদে প্ৰশ্ন কৰিছে এই জগতখন যে এই জগতখন কিহত প্ৰকাশ হৈ আছে, মানে প্ৰতিবাদ হৈ আছে, আৰু এই গোটেই জগতখনে কাক আশ্ৰয় লৈ আছে? সৃষ্টিকৰ্তা ব্ৰহ্মাক পুত্ৰ দেৱৰ্ষি নাৰদে প্ৰশ্ন কৰিছে। এই জগতকে কৃপা কৰি পৰম মহন্ত এই কৰযোৰে বিধতাৰে আগে বি নামন্ত। গোটেই জগতখনক কৃপা কৰিবৰ কাৰণেই এই প্ৰশ্নটো কৰিছে। কিয় কৰিছে? এইটো প্ৰশ্ন ভাগৱতৰ তৃতীয় স্কন্ধত সুধিব কোনে? বিদুৰে সুধিব। এই প্ৰশ্নটোকে ভাগৱতৰ তৃতীয় স্কন্ধত সৃষ্টিৰ ৰহস্যত বিদুৰে সুধিব কাক? মৈত্ৰেয় ঋষি। সেইটো কাৰণে ভাগৱতৰ দ্বিতীয় স্কন্ধত দেৱঋষি নাৰদৰ প্ৰশ্নৰ যোগেদি সৃষ্টিকৰ্তা ব্ৰহ্মাই এই কথাকেইটাৰ থূলমূল এটা আভাস দি ল'ব বিচাৰিছে। যিহেতু তৃতীয় স্কন্ধত পাম আমি কি? অনাদি পাতন, যাৰ পাতনিৰে অন্ত নাই, যাৰ পাতনিৰে সমাপ্তি নাই, অনাদি পাতন। যিজনৰ পাতনিৰ অন্ত নাই, যিজনৰ পাতনিৰ আদি নাই, আদি আৰু অন্ত নোহোৱা পাতনিটোৱেই হ'ল কি? অনাদি পাতন। ভাগৱতৰ তৃতীয় স্কন্ধত সৃষ্টিৰ ৰহস্য, এই সৃষ্টিৰ ৰহস্যৰ প্ৰশ্ন বুজিবলৈ বৰ জটিল। সপ্ত পাতাল, সপ্ত স্বৰ্গ, মানে তাৰপিছত নৱবৰিষ, মানে মহত্ব, মহত্বৰ পুত্ৰ শতৰজ তম, তেওঁলোকৰ পৰা দহজন দহজন পুত্ৰৰ উৎপত্তি, আঠাইছখন নৰক, এই সমস্ত তত্ত্ব দিশটো অতি গভীৰ।
সেই তত্ত্ব কথার পরিচয় যাতে ভাগবত ভগবন্তর চরণ সেবা করা সকলে দ্বিতীয় স্কন্ধর অকনমান তার এটা আভাস লই লব পারে। এতিয়া দেবঋষি নারদর যোগেদি এই আভাসটো দান করা হয়েছে। এ জগত প্রকাশে কোনে কাহাত আশ্রয়, এ কোনে সজে কোনে পালে কাহাত থাকয়, এ কাহার অধীন স্বরূপ কিবা হয়, ও ইহ বসম হয় মূরতে দিবে লাগয়। যে জগতখনে কাক আশ্রয় করে আছে, জগতখনত কোন প্রকাশ হয়ে আছে, হে জগতখনে আমাক কি বুঝাব বিচাৰিছে, হে মূল পিতৃ, হে সৃষ্টিকর্তা, তুমি মোক এই কথাকিটা জনোৱা। হে আছো কই হব কথা আপোনা কক আপোনা কুক, এ কোন জ্ঞান দাতা গুরু তজু পিতামহ। আর কি বলে কৈ যে এই কথাবিলাক যে আপুনি জানিলে, আপোনাক এই জ্ঞান দাতা সেই গুরুজন কোন আছিলেন, যিজনের কৃপাত আপনি সাধনা করে এই রহস্যময় জ্ঞানখিন লাভ করেছিল সেজন কোন আসে। দেবঋষি নারদে পিতৃ ব্রহ্মাক প্রশ্ন করেছে, হে কৃষ্ণ কপাল বাক লাগি করে যত যাগ, হে তপ জপ করিয়া কৃষ্ণ কপাও এলাগ, অজ্ঞান পথে কৃষ্ণ কে হে হে বৈজ্ঞানী গলু হে হি হে বমুর নন্দর নন্দ। আর সৃষ্টিকর্তা ব্রহ্মায়ও এতিয়া কৌশল করে উত্তরটো দেবঋষি নারদক দিলে, যে যজ্ঞ করা সকলে যিজন যজ্ঞ পুরুষক উপাসনা করে, তপময় সাধনা করে জ্ঞান পথেরে যিজন ভগবানের অরুণ চরণ দর্শন করে জ্ঞানের পবিত্রতা আর পুণ্যর ভাগ লাভ করে, যহাজ্ঞানের যোগেদি নন্দর নন্দন বাসুদেব কৃষ্ণর অরুণ চরণ দর্শন পাওয়া যায়, সেইজন ভগবান, যিজন ভগবানের ভকতির যোগেদিহে এই জগতের জীববিলাকে ঈশ্বরের স্পর্শ লাভ করে, যিজন ভগবানের কৃপার কারণে ময়ো সেইজন ভগবানক সেবা করবলে পাইছো, হে মূল পুত্র দেবঋষি নারদ, সেইজন নন্দর নন্দন দৈবকী নন্দন কৃষ্ণই হল মূল গুরু ভগবান, সেইজনেই হল জগতের নিয়ন্ত্রক সৃষ্টিকর্তা ব্রহ্মাই দেবঋষি নারদক এই উত্তর দিছে। এ লীলা করিতে হু পূর্বে প্রকৃতি সজিলা, এ মায়া গুণ দ্বারে ইতু ব্রহ্মাণ্ড করাইলা, এ তাহার ভিতরে ভইলা বিরাট শরীর, এ ঊর্ধ্বে হাত লোক তাতে বুজা মহাধীর, এ অধত অতল আরু বিতল সুতল, তলাতল আদি হাতু পরম বহল, এ দেব দৈত মনুষ্য বিভাগিতাতে রইলা, এ চারি বর্ণ কৃষ্ণ রে হত হন্তে ভইলা, এ সবর্ণ কীর্তন ধর্ম সারিউ বর্ণ, অ নিজ প্রীতি কৃষ্ণ মাত্র সেই বজগত। এতিয়া নারদে সুধিছিলে প্রশ্নটো পিতৃ ব্রহ্মা, যে এই জগৎখন কেনেকে সজন হয়েছে, এই জগৎখন কার শক্তির যোগেদি পালিত হয়ে আছে, তেতিয়া সৃষ্টিকর্তা ব্রহ্মায় উত্তর দিছে যে ভগবান কৃষ্ণয় তেও মায়ার শক্তির যোগেদি ব্রহ্মাণ্ড নির্মাণ করলে। গতিকে
ব্ৰহ্মাণ্ড নিৰ্মাণ হৈছে কিহৰ যোগেদি মায়াৰ শক্তিৰ যোগেদি এটা মায়াৰ শক্তি নহলে ব্ৰহ্মাণ্ড কিয় নিৰ্মাণ নহয় আমাৰো প্ৰশ্ন মায়াৰ যদি শক্তি নহয় বা মায়াৰ যদি আশ্ৰয় নলয় তেতিয়াহলে ব্ৰহ্মাণ্ড কিয় নিৰ্মাণ নহয় নহয়নে বাৰু ব্ৰহ্মাণ্ড হল গুণময় বস্তু গুণময় তত্ত্বলে যদি আহিবলে হয় তেতিয়াহলে মাতৃক আশ্ৰয় ল'বই লাগিব মাতৃ কি মাতৃ হল মায়াময় প্ৰকৃতি এই মাতৃৰূপী মায়াময় প্ৰকৃতিৰ তত্ত্বত আত্মাৰূপী বীজ পুৰুষ কি হৈ থাকে প্ৰাণ প্ৰতিষ্ঠাৰ কাৰক কাৰণ হৈ থাকে সেইটো কাৰণে পুৰুষৰ দৃষ্টিত জগত সৃষ্টি ব্ৰহ্মাণ্ড সৃষ্টি হৈছে পুৰুষে কালে দৃষ্টিৰ দৃষ্টিৰে পুৰুষে কটাক্ষ দৃষ্টি দিছিলে তেওঁ ভাজ্যাৰূপী মায়ালে মায়াক প্ৰথম কৈছে যে তুমি সৃষ্টি কৰা মোৰ বিনোদন কৰিবৰ মন গৈছে মায়াই কিন্তু সৃষ্টি কৰা নাছিলে সেইটোৱে তত্ত্বটো মায়াই কিয় সৃষ্টি কৰা নাছিলে যে মায়াটো প্ৰকৃততে মিছা বস্তু যে তুমি মোক আজ্ঞা কৰিছা মই কৰিবই লাগিব কিন্তু এই মায়া হৈ মই ব্ৰহ্মাণ্ড নিৰ্মাণৰ বা সৃষ্টিৰ কৰ্মত মই আগবঢ়াটো তোমাৰ আজ্ঞা হ'লেও ভাবিব লগা বিষয় সেইটো কাৰণে ভগৱান বিষ্ণু কি হৈ গ'ল অলপ কপট ক্ৰোধ আহি গ'ল যে মোৰ বিনোদন কৰিবলৈ মন গৈছে মই অকলে আছোঁ কেনেকৈ অকলে আছিলে হিৰণ্য গৰ্ভ ৰূপত গোটেই জীৱবিলাকক তেওঁ অনন্ত শয়নৰ উদৰত ৰাখি নাসিকাৰ ৰন্ধনে বেদময় ঈশ্বৰ তত্ত্ববিলাকক প্ৰকাশ কৰি গুণগুণ গান গান তত্ত্বগণে বেদময় ৰূপত হৰিৰ কীৰ্তন কৰে অনন্তকাল কৰি থকা সেই হৰিৰ কীৰ্তন তেওঁ নিৰ্গুণ ৰূপত হিৰণ্যময় তত্ত্বত অখণ্ডিত আনন্দময় জ্যোতিময় তত্ত্বত তেওঁ অনন্তকাল আনন্দিত হৈ আছে এইবাৰ হৰি আনন্দৰ ভাগ নিজেও ল'ব বিচাৰিছে এই আনন্দত বিনোদ ৰূপেৰে তেওঁ নিজেও তাত বাস কৰিব বিচাৰিছে সেইটো কাৰণে ভগৱান বিষ্ণুৰ এটা নাম কি বিনোদ বিনোদ মানে আনন্দ মই হৰি হৰিয়ে যি ৰূপত আনন্দময় ৰূপলৈ আহে সেই ৰূপটোকে কি বুলি কোৱা হয় বিনোদ ৰূপ এই আনন্দময় ৰূপলৈ আহিবৰ কাৰণে এতিয়া মায়াক ক'লে কি যে তুমি ব্ৰহ্মাণ্ড নিৰ্মাণ কৰা এতিয়া কি কৰিলে মায়ালে কটাক্ষ কৰি চাই দিয়াৰ লগে লগে মায়া ভয়ত মোচ মোচ খাই হেতা পৰাৰ উপক্ৰম হৈ গ'ল মায়াই কাক ভয় কৰে মায়া হ'ল মিছা অনন্ত গুটি ব্ৰহ্মাণ্ডৰ ঈশ্বৰ কৃষ্ণ হ'ল সত্য সত্যলে সদায় ভয় কৰে কোনে মিছা বস্তুবিলাকে মায়া আদি কৰি সবেও অসন্ত সন্ত কেৱল কৃষ্ণ সাত্বিক কেৱল শুদ্ধ বস্তু হ'ল কি কৃষ্ণ এই তত্ত্ব সৃষ্টিৰ ৰহস্যটোৱে আমাক বুজাইছে সেইটো কাৰণে মায়ালে কটাক্ষ কৰি চাই দিয়াৰ লগে লগেই মায়া কি হৈ গ'ল বিষ্ণুৰ অনন্তময় দৃষ্টিত গৰ্ভৱতী হৈ গ'ল গতিকে হৰিয়ে দৃষ্টি দিলেহে অ সন্তান আহিব সেইটো কাৰণে আগৰ ঋষিসকলে কি কৰিছিলে সন্তান লাভৰ কাৰণে যজ্ঞ কৰিছিলে অ যজ্ঞ মানে সেই ধূম ধোঁৱা মানে ঘৃত মধু মধুপক্ষ দি ঐ অগ্নি পূজা কৰাটো যজ্ঞ নহয় যজ্ঞ মানে জীৱনৰ সত্য শুদ্ধ কৰ্ম জীৱনৰ কৰ্ম যদিহে সত্য শুদ্ধ আৰু আনন্দময় নহয় তেতিয়া কোনো কাৰণতে আনন্দময় সৃষ্টি নহ'ব সেইটো কাৰণে যজ্ঞ কৰা হৈছিলে কিহৰ কাৰণে যজ্ঞ পুৰুষৰ ঈশ্বৰ তত্ত্বৰ আনন্দৰ কাৰণে যদি আনন্দময় কৰ্ম কৰি দিয়া যায় যি আনন্দত হৰি সন্তুষ্ট হ'ব তাৰ পৰা যি পাতৃৰূপী ফচল লাভ হ'ব এই ফচল হ'ল পুত্ৰ সেইটো কাৰণে অ কলিকালৰ পুত্ৰ কন্যাই কাকো নামানে কাকো নামানে পিতৃ মাতৃ ইষ্ট মিত্ৰ কুটুম্ব গুৰু গোসাঁই কাকো নামানে কিয় অ পিতৃ মাতৃয়ে সাধনা কৰা নাই ঈশ্বৰক শুদ্ধভাৱে উপাসনা কৰা নাই গুৰুৰ চৰণ ভক্তিভাৱেৰে ভকতি কৰা নাই যিটো কাৰণত ভকতিৰ শক্তিৰে
যিস শুদ্ধ যিস স্থির যিস স্থিতপ্রজ্ঞ সন্তান আহিব লাগে তেনে সন্তানে মর্ত্যলে নমানে সেইটো কাৰণে কি হৈ যায় অ কলিত সকলো ভোগী হবলৈ গৈ আছে হয়নে নহয় ভোগী যিমানে বেছি হব ৰোগ সিমানে বেছি হব ভোগৰ লগত সদায় ক্লাছ হৈ থাকে কি ৰোগ বৈৰাগ্যৰ লগত সদায় সংযোগ হৈ থাকে কি অ বৈৰাগ্যৰ লগত সদায় সংযোগ হৈ থাকে যোগ বৈৰাগ্যৰ লগত যোগ সেইটো কাৰণে গীতা কি যোগ শাস্ত্ৰ সাংখ্য যোগেদে দি লৈছে কি নিৰ্বাণস্থিত মুনিজনৰ অখণ্ডিত আনন্দময় এক ঈশ্বৰৰ অদ্বৈত জ্ঞান তাৰ পাছতে বাকী ষোল্লটা যোগ অৰ্জুনক ক'ব প্ৰথমটো বিষাদ যোগ দ্বিতীয় যোগ সাংখ্য যোগ সাংখ্য যোগত এক ঈশ্বৰৰ অদ্বৈত তত্ত্ব জ্ঞান দিয়া হ'ল তাৰ পাছত নিৰ্বাণস্থিত মুনিজনৰ তত্ত্বৰে বাসুদেৱ কৃষ্ণই যোগেশ্বৰে যোগমৰ সাধনময় বাণী কৈ গ'ল কৰ্মযোগ জ্ঞানযোগ ভক্তিযোগ সন্ন্যাসযোগ কৰ্ম সন্ন্যাসযোগ ক্ষেত্ৰ ক্ষেত্ৰজ্ঞ বিভাগযোগ বিভূতিযোগ মানে বাৰু গুণত্ৰয় বিভাগযোগ আৰু শেষত কি ক'লে শেষত সন্ন্যাসযোগেৰে সামৰণি মাৰি দিলে বোলে কি যদি জীৱনত ভোগবিলাক আৰু আনন্দ উদ্মত্তাৰ পৰা যদি তুমি মুক্ত হৈ গৈছা তোমাৰ মুখ্য সাধন হৈ গৈছে মুখ্য সাধনৰ তত্ত্ব আমাক লাগিব সেইটো কাৰণে এই মায়াৰ কটাক্ষ দৃষ্টিৰ বিষ্ণুৰ হৰিৰ কটাক্ষ দৃষ্টিত মায়াৰ যেতিয়া গৰ্ভৱতী হৈ গ'ল মায়াই কি জন্ম দিলে মায়াই জন্ম দিলে এটি পুত্ৰ নামটো কি মহত্ব এই মহত্বটোৱেই হ'ল মহান ঈশ্বৰৰ মহান তত্ত্ব এই মহত্বটোৱেই হ'ল মহান ঈশ্বৰৰ মহান তত্ত্ব এই মহত্ব এক বোলে কি ঈশ্বৰ এই মহত্ব এক বোলে কি হৰি এই মহত্ব বোলে কি এক নিৰ্গুণ এই মহত্ব বোলে কি এক হৰিৰ ইচ্ছা হৰিৰ যদি ইচ্ছা হয় তেতিয়া কি তিনিটা শাখা বোলে কি সত ৰজ তম তিনি অহংকাৰৰ জন্ম হৈ গ'ল তিনি অহংকাৰৰ যেতিয়া উৎপত্তি হৈ গ'ল তাৰ পাছত এই তিনি অহংকাৰে দহটা দহটা পুত্ৰৰ জন্ম দিলে এইখিনি নিৰ্মাণ হোৱাৰ পাছত গোটেই ব্ৰহ্মাণ্ডখন কেনেকৈ নিৰ্মাণ হ'ল এপাহ পদুমৰ দৰে এপাহ পদুমৰ দৰে পদ্মময় তত্ত্বৰে ব্ৰহ্মাণ্ড নিৰ্মাণ হ'ল কিয় নিৰ্মাণ হ'ল ব্ৰহ্মাণ্ডত প্ৰকৃতি প্ৰতিষ্ঠা হৈছে প্ৰকৃতিত প্ৰাণ প্ৰতিষ্ঠা হৈছে প্ৰাণত বায়ু প্ৰতিষ্ঠা হৈছে বায়ুত সূৰ্যৰ ৰশ্মি প্ৰতিষ্ঠা হৈছে সূৰ্যত আকাশ প্ৰতিষ্ঠা হৈছে আৰু আকাশত বোমত কি প্ৰতিষ্ঠা হৈছে বোমত প্ৰতিষ্ঠা হৈছে শব্দ শব্দৰ পাছত ৰস আহি গ'ল হয়নে ৰসৰ পাছত পৃথিৱীৰ তত্ত্ব গন্ধ গ'ল এই দশ তত্ত্বৰ পৰা জগত ব্ৰহ্মাণ্ড নিৰ্মাণ হৈ জগতত যেতিয়া জল আহি গ'ল এই জলৰূপী ভৱ জলৰ মাজত সৃষ্টিকৰ্তা ব্ৰহ্মাই নিজকে বিচাৰি পালে বোলে কি এই জগতত কেৱল মই একমাত্ৰ জীৱ এই জগতত কোনো বেলেগ জীৱ নাই এই সৃষ্টিৰ ৰহস্যৰ কথাটোকে এটা প্ৰশ্ন কৰিছে যে আদিম তত্ত্বৰ পৰা আনন্দময় সৃষ্টিৰ তত্ত্বৰে প্ৰথম কোন আহিছিল প্ৰথম আহিছিল সৃষ্টিকৰ্তাজন ব্ৰহ্মা এই ব্ৰহ্মাদেৱক ব্ৰহ্মাৱৰ্তত গৈ সাক্ষাৎ কৰি তেওঁ মানস পুত্ৰ নাৰদে এইবাৰ প্ৰশ্ন সুধি দিলে যে তুমি মোক সৃষ্টিৰ বিষয়ে ব্ৰহ্মাণ্ডৰ বিষয়ে তুমি জগতৰ কি জগতৰ হৰিয়ে কি শক্তিয়ে ব্ৰহ্মাণ্ডখন ৰচনা কৰিছে আৰু চলাই আছে এই কথাকেইটাৰ বিষয়ে তুমি মোক কোৱা তুমি মোক সপ্ত পাতাল সপ্ত স্বৰ্গ এই তত্ত্ববিলাকৰ কোৱা এটা পাতালৰ কথা কি বুলি কৈছে অ অতল বিতল সুতল তলাতল আদি পাতাল আছে নহয়নে বাৰু আচলতে এই পাতালবিলাক হ'ল তত্ত্বৰ সেইটো কাৰণে শাস্ত্ৰভাগ মৰ্ত্যৰ শাস্ত্ৰ নহয় শাস্ত্ৰভাগ কোৰ শাস্ত্ৰ শাস্ত্ৰভাগ হ'ল বৈকুণ্ঠৰ শাস্ত্ৰ বৈকুণ্ঠৰ মায়া আৰু মোহৰ ভ্ৰান্তিৰ দৃষ্টিৰ পৰা জীৱ মুক্ত হৈ শিৱৰ সাধনময় তত্ত্বৰে ভাগৱত কথা আমি শ্ৰৱণ কৰিব লাগিব অস্থিৰ হৈ যদি ভাগৱত শ্ৰৱণ কৰা যায় উদ্বিগ্ন হৈ যদি ভাগৱত কথা শ্ৰৱণ কৰিবলৈ যত্ন কৰা যায় এই কথাই আমাৰ হৃদয়ত ক্ৰিয়া নকৰিব ভাগৱত বাণীৰূপ ভগৱন্ত কৃষ্ণৰ চৈতন্যৰূপ জড় হৈ শুই থকা জীৱবিলাকক অচেতন হৈ পৰি থকা জীৱবিলাকক
অজ্ঞান আৰু অবিদ্যাত ডুব গৈ থকা জীৱবিলাকক জ্ঞান বিদ্যা বুদ্ধি আৰু চৈতন্য তত্ত্ব দান কৰা ভাগৱত হ'ল ভগৱন্তৰ ঈশ্বৰৰ অখণ্ডিত আনন্দময় ৰূপ এইটো কাৰণে এই আনন্দৰ ভাগ প্ৰথম কাক দিছে ঐ অভিসম্পাদ পোৱাজনক দিলে পাণ্ডৱৰ নাতি হলা জৰাসন্ধৰ মুকুট পিন্ধিলা আৰু মায়াবনত মিগয়া কৰিবলৈ গৈছিলা ইমানখিনি ভুল কৰাৰ পাছতো ঐ তোমাৰ পিতৃয়ে ঋষিসকলক ভগৱান জ্ঞান কৰিছিল পিতামহসকলে তোমাৰ পিতামহসকলে সত্যক আশ্ৰয় লৈছিল কোনোদিন অসত্য বাক্য প্ৰয়োগ কৰা নাছিলে এই সত্যক বৰণ কৰা কৃষ্ণৰ চৰণ সেৱা কৰা এই পুণ্যময় বংশত যেতিয়া তুমি জন্ম ললা ঐ তোমাৰ অভিসম্পাতৰ দুখ কষ্ট যান্তনাৰ পৰা মই ভগৱান কৃষ্ণই মুক্ত কৰি দিম তোমাক বোলে কত গঙ্গাৰ পাৰত মই শুকৰ ৰূপ লৈ অখণ্ডিত আনন্দময় এই ভাগৱত কথা মই তোমাক কীৰ্তন কৰি শুনাই দিম হে পৰীক্ষিত তুমি নিজক জানিবা জগতক জানিবা জীৱক জানিবা আৰু জানিবা তুমি দৈবকী নন্দন কৃষ্ণ এইটো কাৰণে ভাগৱতৰ দ্বিতীয় স্কন্ধত কৃষ্ণৰ কি শক্তিৰে জগত ৰচনা হয় জীৱ ৰচনা হয় ব্ৰহ্মাণ্ড ৰচনা হয় এই ব্ৰহ্মাণ্ডখন কাৰ শক্তিৰ যোগেদি চলি আছে আমাক এতিয়া পদে জনাইছে হে রামে শবন কি হে তলা তল অধত অতল আৰু বিতল সুতল অধত কি আছে অকণমান তত্ত্ব দিশটো কৈ যাব লাগিব কাৰণ আমাৰ সত্য পাতালৰ কথা বহুতে ফোন কৰি সোধে এই পাতাল সাতখননো ক'ত আছে পৃথিৱী এখনে তাতে আকৌ সাতখন পাতাল আছে ক'ত আছে কেনেকৈ আছে নহয়নে বাৰু ঐ এইখন পৃথিৱীৰ কথা কৈছে আমি থকাখন পৃথিৱীৰ কথা কোৱা নাই যিমানবিলাক ভাগৱতৰ তত্ত্বৰূপৰ কথা কোৱা হৈছে ঐ আত্মাৰূপী ঈশ্বৰ হয়নে পৃথিৱীৰ মাজত এডাল মেৰুদণ্ড নাই জানো সকলো বস্তু মাজৰ ফালে টানি থাকে যিটো কাৰণত আমি জাপ মাৰিব বেছিকৈ নোৱাৰোঁ তললৈ টানি দিয়ে নহয় জানো বাৰু ঐ একেটা তত্ত্বৰে মেৰুদণ্ডডাল আমাৰ মাজতে দিছে পৃথিৱীৰ যিদৰে মেৰুদণ্ড আছে আমাৰো মেৰুদণ্ড আছে হয়নে এই মেৰুদণ্ডডালে যি যিদৰে সকলোকে টানি থাকে এই মেৰুদণ্ডৰ মাজত থকা কুসুমনা নাৰীয়ে শক্তি কেন্দ্ৰৰ পৰা জ্ঞান কেন্দ্ৰৰ কুণ্ডলিকালৈকে স্পৰ্শ কৰি আমাৰ গোটেই দেহৰ চৈতন্য সকলো শক্তিক সি টানি থাকে সেইটো কাৰণে সপ্ত পাতালৰ তত্ত্ব আমি তাত্ত্বিক দৃষ্টিয়ে টানিব লাগিব প্ৰথমখন পাতালৰ নাম গ'লে কি অতল অ অতল মানে কি অতল মানে কি হা অতল মানে কি কেতিয়াও পৰিৱৰ্তন নহয় এই যি ৰলো ৰৈ গ'লো আৰু কিহত ৰৈ গ'লো অ ৰহুগণ হৈ ৰৈ গ'লো পঞ্চম স্কন্ধত ৰহুগণ ৰজাৰ কাহিনী নাই জানো সৌবিৰ দেশৰ ৰজা সিন্ধুৰাজ সৌবিৰ দেশৰ ৰজা সিন্ধুৰাজ ৰহুগণ ৰহুগণ দোলাত উঠি কপিল ঋষিৰ আশ্ৰমত শৰণ ল'বলৈ নাযাব জানো হয়নে এই ৰহুগণ মানে হ'ল ৰৈ থকা কি হৈ ৰৈ থকা অ জন্মৰ পৰা মৃত্যুলৈকে ৰৈ থকা তত্ত্বটোক কোৱা হয় ৰহুগণ এই ৰহুগণ ৰূপেৰে জন্ম হৈ আমি ৰৈ দিলোঁ ক'ত অতল জীৱৰ তত্ত্বত আমি ৰৈ দিলোঁ জীৱাত্মাৰ তত্ত্বত আমি ৰৈ দিলোঁ আমি কি আমি অতল হৈ গ'লোঁ হয়নে দ্বিতীয়খন পাতাল কি অ দ্বিতীয়খন পাতালৰ নাম দিছে বিতল অতলত জীৱ জীৱ কি জীৱ পৰা প্ৰকৃতি পাতালে ক'লৈ নিয়ে আমাৰ তললৈ নিয়ে পাতালটো তলৰ তত্ত্ব ওপৰৰ তত্ত্ব নহয় হয়নে এই দেহটোতো সপ্ত পাতালৰ তত্ত্ব আছে সপ্ত স্বৰ্গৰ তত্ত্ব আছে সেইটো কাৰণে আমি জীৱৰ তত্ত্বলৈ জন্ম হৈ আহিলোঁ অতল হয়নে তাৰ পাছৰখন পাতাল হ'ল কি বিতল বিতল তত্ত্বটোৱে বুজালে আমি পুৰুষ নে প্ৰকৃতি
দ্বিতীয় পাতাল কি হল তলৰ তত্ত্বকিটা আমাৰ তললৈ নিয়ে কেনেকে নিয়ে আমি জীৱ আছিল ঈশ্বৰ অংশ আছিল সেই গুণলৈকে অটল এক তত্ত্ব হৈ আমি ৰৈ গৈছিল যেতিয়া আমি অটলৰ পৰা বিতললৈ গলো বিতলত আমি কি কৰিলো তত্ত্ব ভেদ দেখি গলো কি ভেদ দেখিলো অ পুৰুষ না প্ৰকৃতি এটা কেনে অটলৰ পাছত কি বিতল ও বিতলৰ পাছত কি হল ও বিতলৰ পাছত আহি গল তলাতল তলাতলটো কি ও ধনী নে দুখীয়া উচ্চ নে নিচ মানে এইবিলাক কি ও এইবিলাক হল তলাতল মানে তার পাশৰখন কি আছে ও তার পাশৰখন হল কুতল কুতলখন কি এ বোলে তুমি যৌবন কালত যিমান উদ্মাদনা নকৰা ও বৃদ্ধ কালত তুমি আকৌ শিশুৰ নিচিনাই হবা সুতল হয়নে বাৰু দাঁতবোৰ সৰিব চুলিবোৰ পকিব চকুৰে কম দেখিব ও জ্বৰতা আহিব দেহ দুৰ্বল হব ভোগ বিলাস কৰিবলৈ মন থাকিব কিন্তু দেহাটোৱে নোৱাৰে হয়নে এইখন হল সুতল নামৰ পাতাল এই সুতলত কাক স্থান দিলে ও এশটা যজ্ঞ করার অন্তত বলিক স্থান দিলে জগতর হরিয়ে ভকতর কারণে নির্মাণ করা পাতাল সেখন হয় বারু ও সুতলত কোন থাকে সুতলত বলি থাকে দুয়ারত কোন থাকে দুয়ারত ভগবান থাকে ভগবানে কি করে থাকে হাতত চক্র ধরে থাকে হাতত গদা ধরে থাকে বোলে কিয় ও মো ভকতর কারণে ময় রক্ষক বোলে কি ও বৃদ্ধ কালত পুত্র বুয়ারি কোনেও নাচায় মই চাই থাকি এই বৃদ্ধ কালত মূর যদি নাম গুণ শ্রবণ কীর্তন করে মুখ যদি একান্ত চিত্তে উপাসনা করে ওই রূপ ব্যাধিবিলাক আহিলো মই নিয়ন্ত্রণ করি হয় না বারু ও বল আর বীর্যরে আমি প্রত্যেকে একো একোজন বলি রায় হয় না বারু জীবনের সুখ ভোগ আর বিলাসর কারণে হয়নে আমাক কি বিদ্যা দিছিলে বামানয় বিদ্যা দান করা আমি শুক্রাচার্যর আদেশত ও এশ বছরলৈকে আমি কেবল ভোগর যজ্ঞ করে থাকো ভোগর কর্ম করে থাকো ওই জীবনের স্বর্গর সুখখিনি যাতে কোনোদিন শেষ নহয় ওই তেনেকুৱা ধরনের স্বর্গর সুখ শেষ নোহা যজ্ঞ যি করায় ও সেজন কোন সেজন পণ্ডিত শুক্রাচার্য এই শুক্রাচার্যর শক্তি আর সামর্থ্যর বিদ্যা বুদ্ধিরে আমি কেবল ভোগর সাধনা করো বাসনার সাধনা করো বিষয়ের সাধনা করো ও কোন আহিব লাগিব ও জীবন নদীর পারলে এদিন আহিব লাগিব নারায়ণ এই জীবন নদীখনার নাম হল নর্মদা এইটো কারণে বলিরায় যজ্ঞটো কত পাতিছে নর্মদা নদীর পারত পাতিছে এই জীবনরূপী নর্মদা নদীর পারত শুক্রাচার্যক আচার্য রূপে লই বলিরায় দান যজ্ঞ সম্পাদন করে দিলে সেইদিনা বোলে কি ও এদিনা মই কারোপা একো নলওঁ অকল দান করিম কি দান করিম মোৰ ভাৰত যিমান সম্পত্তি আছে সব ব্রাহ্মণক দান করিম হয় না নহয় ও আমার ভাৰত দিবলে আছে কি আমার ভাৰত দিবলে আছে কি নিজলৈকে নাতে হয় না বাৰু ও যিমান দিব লাগিব সব প্রভু ভাৰালৰ পৰা দিব লাগিব হয়নে গতিকে আমার ভাৰালৰ বস্তু দিলে শেষ হৈ গুচি যাব বলিয়ে কৈছে যিমান আছে সকলো দি শেষ কৰি দিম আজি একো নাৰাখো বোলে কি ও বুঢ়া কালত আপুনি খাবনে ফুৰিবনে না আপুনি বিলাস কৰিব ও দাঁতৰ জোৰ নাথাকিব চকুৰ দৃষ্টি নাথাকিব দেহৰ তন্ত্ৰীবিলাকৰ শক্তি সামৰ্থ্য নাথাকিব ও সেইটো সময়ত আপুনি কষ্ট কৰি যৌৱন কালত সঞ্চয় কৰা যিমান সম্পত্তি আছে ওই যুৱক যুৱতী ল'ৰা ছোৱালীবিলাকক খাবলৈ হাত খুলি এৰি দিব মই নাখাই নাখাই কষ্ট পাই এইবিলাক কি কৰিছিলো সঞ্চয় কৰিছিলো ও তহঁতি তেনে ভুল নকৰিবি ইয়াক খা উপভোগ কৰ ইয়াক এনজয় কৰ সেইদিনাখন বলি দান যজ্ঞলে বামন প্ৰভু আহি গল ও কি ৰূপত আহিছে বাৰু বামন বামন ঈশ্বৰ ৰূপত অহা নাই কপট ৰূপত আহিছে হয়নে ব্ৰাহ্মণ ৰূপত আহিছে বটু ৰূপত আহিছে ক্ষুদ্ৰ ৰূপত আহিছে হয়নে নহয় ঐ আমি ভগৱানজনক কেনেকে কল্পনা কৰি লওঁ আমি ভগৱানজনক কল্পনা কৰোঁ বিৰাট ৰূপত
Oh horiye kaise moye hokolu. Moye birat setia he dekhiba. Setia mur khuddo tatwa to bujiloba. Mur khuddo khuddo kholu kholu tatwa bilakok setia khonhan kori loba. Moye darshan dia birat ushojjo rup bibuti rup. Oh tumi setia he darshan baba. Bole khuddo rup ki. Oh tomar gihole oha bhikhari janok moye buli sailwa. তোমার ঘরত কাম কৰিবলে হাতত দাখন লৈ মজুৰি কৰিবলে আহা কৰ্মীজন মই গীতাৰ কৰ্মযোগ কৈ থকা ভগবান কৃষ্ণ বুলি বুজিলোৱা অ তোমার ঘরত সদায় সাজকাপাই কৰি থকা সেই সেবিকা কেগৰাকী মই ভগবান কৃষ্ণ বুলি জানিলোৱা বলে কি অ সাফা কৰা কাম কেৱল মইহে কৰো Mur bahire ei jagatat poriskar porichonno kora kam kuneo nokore bole kiyo moi sokoluke sodai shuddho koribo bisaru